গাইজ ৱেলকাম টু মাই চেনেল আপোনাৰ বান্ধৱী বৰষা আৰু আজি আপোনালোকক ৱেলকাম জনাইছোঁ মোৰ কিচেনলৈ আজি লৈ আহিছোঁ খাটি থলুৱা খাদ্য আৰু সৈতে হৈছে ভোলৰ সৈতে মাছৰ জোল আৰু খুব সোৱাদৰ হয় আপোনালোকে ভিডিঅ'টো কমপ্লিট চাই ল'ব তাৰপিছত ঘৰত বনাই ট্ৰাই কৰিব নিশ্চয় ভাল পাব চ' আহক ভিডিঅ'টো আৰম্ভ কৰোঁ এয়া মাছ আৰু মই নিমখ হালধি দি পেলাই এইখিনি ৰেডি কৰি লৈছোঁ কেৰাহীটো মই তেল আগতীয়াকৈ গৰম হ'বলৈ দি থৈছিলোঁ আৰু এতিয়া মাছখিনি ইয়াতে ফ্ৰাই কৰিলোঁ আৰু আজি আমি বনাম ফুল আৰু আমাৰ ঘৰৰ গছৰ ফুল হয়েই আৰু এইখিনি অকণমান সৰু সৰুকৈ কাটিছোঁ সেইখিনি আমি মাছেৰে বনাম আৰু কেনেকৈ বনাম চাই থাকিব ভিডিঅ'টো মাছখিনি ভাজি এইখিনি তেল ৰৈ গৈছে আৰু ইয়াতে মই বনাম ফুল প্ৰথমে ইয়াতে দিম আমি তিনিটা জলকীয়া ইয়াৰ পিছত পিঁয়াজ ইয়াৰ পিছত এইখিনি আদা আৰু নহৰু এতিয়া এইখিনি অকণমান ফ্ৰাই কৰিম অকণমান এনেকুৱা যে ক'লা ক'লা অকণমান লগা জৰে দেখিছে আপোনালোকে এইখিনি বেলেগ একো নহয় ইয়াতে যিখিনি মাছ ভাজিছিলোঁ সেই মাছখিনি ভজাৰ পিছত তাৰ হালধি নিমখ অকণমান মানে সেইখিনি ৰৈ যোৱাৰ কাৰণে এনেকুৱা হৈছে আৰু সেইটো কেৰাহীতে আমি এইখিনি বনাম কোনো কথা নাই সোৱাদ বেছি হয় এতিয়া অকণমান ভাজি ল'ম আৰু ইয়াৰ পিছত যিখিনি ঘোল আমি কাটি থৈছিলোঁ সেইখিনি ইয়াতে দি দিম এতিয়া আমি এই ফুলখিনি দিলোঁ ইয়াৰ পিছত দেখিছে কেৰাহীটো একেবাৰে ফুল হৈ গৈছে এইখিনিৰে একেবাৰে ফুল হৈ গৈছে এইখিনিৰে চ' অকণমান সিজাবলৈ দিম মানে সিজি থাকিবলৈ দিম নিমখ হালধি অকণমান পিছত দি আছোঁ কাৰণ যেতিয়া অকণমান বইল হ'ব তেতিয়া বস্তুখিনি অকণমান কমি যাব কেৰাহীটো ফুল হৈ নাথাকে তাৰে অকণমান কমি যাব তেতিয়া লৰাবলৈ অকণমান সহজো হ'ব আমাৰ আৰু অলপ পিছতে আমি এইখিনি আপোনালোকক দেখুৱাইছোঁ এয়া অলপ সময় যেতিয়া আমি এনেকৈ ৰাখিলোঁ মই ঢাকনি দিছিলোঁ ইয়াক খুলি চাইছোঁ ইয়াতে পানী উঠিছে এইটো নিজে উঠি যাব পানী দিবলগীয়া নাই ইয়াত আৰু এতিয়া ইয়াতে আমি হালধি আৰু নিমখ এড কৰিম সেই নিমখৰ পৰিমাণটো অকণমান কম কৰি দিব কাৰণ এইখিনি কমি যাব বনোৱাৰ পিছত গতিকে বেছি পৰিমাণত বেছি বুলি ভাবি দি দিব আৰু তেতিয়া বেছি নিমখ হৈ যাব সেইকাৰণে অলপমান কম পৰিমাণত দিব এতিয়া হালধি এয়া হালধি অলপমান লাৰি দিছোঁ গোটেইখিনি মিক্স কৰি ল'লোঁ আৰু ইয়াতে আমি আৰু দুবিধ বস্তু দিম ইয়াতে এতিয়া আমি দিম জলকীয়াৰ গুড়ি অলপমান আৰু জলকীয়া আমি কেঁচা দিছিলোঁ কিন্তু কম পৰিমাণত দিছিলোঁ আপোনালোকে যদি বেছিকৈ খাব বিচাৰে হয়তো জলকীয়াৰ গুড়ি বা কেঁচা জলকীয়া কিবা কিবি বেছিকৈ দিলে হ'ব বা যিকোনো এবিধ দিলেও হয় মই কালাৰটোৰ কাৰণে ৰেড চিলি দিম আৰু লগতে অকণমান জিৰা গুড়ি দিম এয়া লৈছোঁ ৰঙা জলকীয়া গুড়ি শুকান জলকীয়াৰ গুড়ি আৰু জিৰা আপোনালোকে জলকীয়া বেছি খালে দি দিব বেছিকৈ আৰু এতিয়া এইখিনি অকণমান আৰু ভালদৰে সিজিবলৈ দিম ইয়াৰ পানীখিনি কমি যাব তেতিয়ালৈ অকণমান ঢাকনি ৰাখিম মোৰ মোবাইলৰ বেটাৰী খতম হৈছিল সেইবাবে মই এটা চিম দেখাব নোৱাৰিলোঁ সেইটো হৈছে মই মাছ দিছোঁ মই মাছ তিনি পিচ দিছোঁ কাৰণ মানুহ আমি অকল দুজন বেছিকৈ দিয়া নাই আৰু সেইখিনি উতলি উতলি কমি গৈছে প্ৰায় এনেকুৱা হৈছে কমি গৈছে আৰু মোৰ হৈ গ'ল খাবলৈ এতিয়া ৰেডি হৈছে মই খাই পেলাই আপোনালোকক কৈ আছোঁ কেনেকুৱা লাগিছে এটা ডাঙৰ বাতিত এনেদৰে উলিয়াই ৰাখিছোঁ আৰু ময়ো খাই চাইছোঁ মোৰ মায়ে খাই চাইছে ভাল লাগিছে বুলি কৈছে আপোনালোকেও এনেদৰে বনাই চাবচোন ভোল মাছৰ সৈতে খুব সোৱাদৰ হয় আৰু যিসকলে ভাল পায়
অকণমান স্পাইচি, তাত জলকীয়া অকণমান বেছিকৈ দি খাই চাব। আৰু সোৱাদৰ মই জ্বলা অকণমান বেছি ভাল পাওঁ, গতিকে মই জ্বলা বেছিকৈ দিছিলোঁ। আৰু মোৰ চেনেলটো আপোনালোকে যদি ছাবস্ক্ৰাইব কৰা নাই, আপোনালোকে নতুন হয় তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো প্ৰেছ কৰিব যাতে মোৰ ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পাই যায়। আৰু লগতে কমেণ্টত জনাব আৰু ভিডিঅ'টো লাইক কৰিব আৰু শ্বেয়াৰ কৰিব। আজিলৈ এৰিছোঁ, ধন্যবাদ।